এতিয়া ডাঙৰ হগল উৰি গ'লগে ইয়াৰপৰা আৰু এইটো বাঁহটো খালোঁ বিশ্বাস নকৰিব চাগে এইখন আমাৰ মানে আমিখিনিয়ে বনাইছোঁ আৰু হেল্ল' এভৰিৱান নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল আজি ৰাখী বন্ধন হয় আৰু মোৰ এইকেইদিন ব্লগবোৰ দিয়া বহুত মানে খেলি মেলি হৈছে ভিডিঅ'বোৰ পঠোৱা তো এইটো ভিডিঅ' মোৰ কেতিয়া পাৰিগৈ নাজানো আপোনালোকৰ ওচৰত কাৰণ মোৰ ইয়াৰ আগতো এতিয়া বহুতকেইটা ভিডিঅ' দিব আছে এতিয়া এডিটিং কৰিয়ে আছিলোঁ মই তো আজি ব্লগটো তথাপিও মই আৰম্ভ কৰি দিছোঁ আগলৈকে কি হয় কি নহয় চাই থাকক তেতিয়া নিশ্চয় গম পাব আৰু ইয়াত বহুত বেছি গৰম পৰিছে আজি আজি নহয় কালিও বহুত বেছি গৰম পৰিছিলে হেপী ৰাক্ষা বন্ধন তাৰপিছত হেৰি এইটোকে আজি অকণমান এই ঠাইখিনি অকণমান মডিফাই কৰিলোঁ এইডোখৰ আগফালৰডোখৰ ওপৰত আছিলে বিচনাখন এইখন ইয়াত দিলোঁহি তাৰপিছত এয়া সেইফালে ফেন ফিটিং কৰি দিছোঁ সেইকাৰণে ৰাইজে আমাৰ ইয়াতে বহি আছে ভিতৰত মানে পূৰা গৰম কৰিছে কালিও বহুত বেছি ৰ'দ দিছিলে আৰু কালি মই লগৰ এজনীৰ ঘৰত গৈছিলোঁ কালিতো ফ্ৰেণ্ডশ্বিপ ডে আছিলে ন আপোনালোকে ভিডিঅ'টো ইয়াৰ এইটো ভিডিঅ'ৰ আগতে পাব চাগে সেইটো তো ব'লক তেন্তে ভিতৰলৈ যাওঁ আৰু কিবা কিবি কাম আছে কৰোঁগৈ এতিয়া আৰু যে এইখন বিচনাখন দেখিছে আপোনালোকে আপোনালোকে বিশ্বাস নকৰিবই চাগে এইখন আমাৰ মানে আমিখিনিয়ে বনাইছোঁ আৰু মিষ্টাৰে বনাইছে ভাইটি দুটাই হেল্প কৰিছে ভণ্টিও হেল্প কৰিছে কালাৰ মৰাত এইফালে ভণ্টি আৰু মই কালাৰ মাৰিছিলোঁ এয়া এইবিলাক চুমতাই হেল্প কৰিছিলি জানো চুমচুমে হেল্প কৰিছিলে দেই আমি আমি গোটেইকেইটাই হেল্প মানে কৰিছোঁ ন সঁচাকৈ আকৌ এইখন মানে এইটো কি হ'ল এই ফাউণ্ডেশ্যনটো যে এইটো এখন ফল্ডিং বেডৰ আছিলে ইয়াতে যে আগৰ দিনৰ যোনটো ফল্ডিং বেডটো যে এখন মায়ে সেই লগত লৈ অনাই আছিলে 97ৰে আছিলে এখন তাৰপিছত সেই তেতিয়াই অনা তাৰপিছত এই আমি মানে ওপৰত থৈ দিছিলোঁ যে তো পানী ৰ'দ বৰষুণ মানে চব পাই পেলাই বস্তুটো পচি ইয়াৰ যোনখিনি ফিটা নিচিনাকৈ আছিলে ন সেইখিনি চব ছিগি গ'ল মানে তাৰপৰা এইটো ফাউণ্ডেশ্যনটোতো ভাল হৈ আছিলে ন সেইকাৰণে আমি মানে আইডিয়া খটাই এখন এনেকুৱা বনাই দিলোঁ দেখিছে ওপৰত এনেকৈ কোনো নাযায় সেইকাৰণে ইয়াতে আমি আনি লৈছোঁ তেতিয়া অকণমান ইয়াত মুকলি হয় বহিবলৈও ভাল বতাহ চতাহ মাৰি থাকে এইখন চাওঁ আকৌ দেখাই দিওঁ এইবিলাক ধুনীয়াকৈ এয়া আৰু এয়া তলতো মাজতো এইডাল আছে যে সেইকাৰণে বহুত মজবুত হয় মানে তিনিটা চাৰিটামান মানুহ বহিলেও একো প্ৰব্লেম নাই এইখন এতিয়া মোৰ এইখিনিমান কাপোৰ জাপিব আছে এইবিলাক সেইখিনি এইখিনি জাপি লওঁ এতিয়া তাৰপিছত অৱস্থাৰে দেখাইছোঁ এইবিলাক ৰাখি দেউতাই কালি আনি থৈছে এইবিলাক সিহঁতি গম নাপায় পিন্ধাব লাগিব তেহেঁতক অলপ দেৰিকৈ আৰু চুমচুমৰ কাৰণেও আনি থৈছে মোৰ খুৰা ল'ৰা সি মোৰ নিজৰ ভাইটিৰ নিচিনাই আচলতে তালৈ আনি থৈছে পিন্ধাব লাগিব আমি তাৰপিছত যোৱাবাৰতো নাপালোৱে মই ধেমাজিত আছিলোঁ এইবাৰ পাইছোঁ আৰু আৰু আমাৰ ইয়াততো ইমান ডাঙৰকৈ ৰাক্ষা বান্ধন বুলি তেনেকৈ নকৰে ন বাহিৰত যেনেকৈ মানে পাতে কিন্তু এনেই নিয়মটো থুলমূলকৈ কৰিব লাগে তেতিয়া মৰম বাঢ়ে বুলি কয় সেইটোৱে আৰু ঠিক আছে তেনে কাপোৰখিনি জাপি লওঁ আৰু আজি আছে এয়া সৰু সৰু মাছ এয়া সৰু মাছ এই ৰঙালাও বাকলি হয়নে এইটো ৰঙালাও খাবলৈ বৰ এই ৰঙালাওটো একো বস্তু পেলনি নাযায় বাকলি গুটি ফুলো খাই আপোনাৰ পাতো খাই ৰঙালাও আগত চবৰে তেনেকুৱা হ'ব লাগিছিলে জিকাও বোলে বাকলিখিনি খাব পাৰিম আলু বোলে বাকলিখিনিও খাইছিল মুখখন ধুইয়া যায় নে কি বাৰে বাৰে অঁ পুৰা হেৰি হৈ গৈছে আকৌ ঘামিছে অঁ ইহঁতে বহুত দামে কাম নকৰা কামুৰিছে চাবা দেই তাত বিচা চিচা থাকিব কিন্তু ভালকৈ চাই ল'বা আৰু এইফালে কামত লাগি আছে সিহঁতি পুৰা গৰম উঠা নাই নি হয়
এয়া আমাৰ হেল্পাৰ। এইফালে আছোন অকণমান, মুখখন চোন, বাপ ৰে পচিনা পচিনা গুচ। ইয়াত পেলাই চাগে ঘামি পটককে ঘামে সিহঁতি। ভেৰি গুড বয়। এইজোপা কালি ডালবোৰ কাটি দিছিলে নিমজোপাৰ। এইজোপা লিচু গছ আমাৰ, এইজোপা বান্দৰলে হয়গে, আমি খাবলে নাপাওঁ, খাবলে পোৱাই নাই বোলে আজিলৈকে। এইফালে এতিয়া নেমু চৰবত বনাই দিওঁ, সিহঁতি গৰমত কাম কৰি আছে, সিহঁতৰ কাৰণে মাই কিবা এটা কাম কৰিলে ইহঁতি হেল্প কৰে আৰু, ক'ব নালাগে ইহঁতক, নিজে নিজে আহি কৰিবহি হেল্প। বাহঁতে দিছোঁ ধৰা, ইছ ৰাম, এইখন তুমি খাবা নেকি নে গুটিখিনিৰ কাৰণে আহি কৰি আছা? ৰাম ৰাম, এতিয়া যে নেখাবা দে মৰিয়ে যাবা, চটফটাই গৰম যিহে পৰিছে। এয়া ৰঙালাও আৰু মানে ৰঙালাও দালি, তাৰপিছত এয়া মাছ খৰিচাৰ লগত, আৰু এয়া ৰঙালাও বাকলি আৰু আলু। এতিয়া ৰাক্ষা বন্ধনৰ কাৰণে এয়া ৰাখি পিন্ধাম এতিয়া সিহঁতক। কি কৰি আছা, লোৱাহি আহা ঐ। চাৰ্কাছ দেখাই আছে ওপৰত গৈ মেকুৰী কেইটা, কেলে উঠিছে বা এই ওপৰত? অ মা, এই ডাং ডাং এই ইয়াত আছে উঠি পেলাই পৰিবলৈ বাৰু। দেখাইছিলোঁ চৰাই পোৱালিকেইটা, সেইকেইটা মানে মই দুদিনমানৰ আগতে সেইকেইটা শ্বুট কৰা আছিলে, সেইকেইটা এতিয়া ডাঙৰ হৈ গ'ল, উৰি গ'লগৈ ইয়াৰ পৰা, আৰু এইটো বাঁহটো খালী হৈ গ'ল, থৈ দিছোঁ, তথাপিও এইটো আমি ভাঙি পেলোৱা নাই, বেলেগ চৰাই হ'লেও কেতিয়াবা ল'ব পাৰিব। এতিয়া জাষ্ট ভাত খাই আজৰি হৈ আহিছোঁ আৰু যাওঁ অলপ আগফালে, বহুগৈ বেলেগ গৰম পৰিছে, হয়নে ভাইটি? হয়, বহুত বেছি গৰম পৰিছে, আৰু এইখিনি কাপোৰ দেখিছেনে গোটেই অথনি, সেইবোৰ ধোৱা এইবিলাক কাপোৰ, এইবিলাক কাপোৰ মই হেৰি এইটোকে জাপিব আছে, এইবিলাকো জাপো জাপি কুচি লওঁ, আৰু বাহিৰত বহুগৈ অলপ টাইম, হয়নে? বাহিৰত বহুগৈ নহ'লে শুব নোৱাৰোঁ আৰু আজি, আৰু খোৱাৰ আগতে গাটোও ধুই ল'ব লাগিব এবাৰ, অঁ বাই বাই কম এতিয়া, খোৱাৰ আগতে গাটো এবাৰ ধুই ল'ম, নহ'লে শুব নোৱাৰোঁ, ইমানেই বেছি গৰম পৰিছে মানে কি ক'ম আৰু। ঠিক আছে তেন্তে, আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰি দিওঁ, বাই বাই। আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, এটা আছে ইয়াত, ইটো বাহিৰত বহি আছে। ঠিক আছে তেন্তে, বাই বাই।